দৰং জিলাত একাংশ মাইক্ৰ'ফাইনেন্স কোম্পানীয়ে বহুৱাইছে বৃহৎ কেলেংকাৰী জাল। তাৰ ভিতৰত এটা পোহৰলৈ আহিছে, সেয়া হৈছে সত্য মাইক্ৰ' কেপিটেল লিমিটেড। এই সত্য মাইক্ৰ' কেপিটেল লিমিটেডৰ একাংশ এজেণ্টৰ জৰিয়তে তেওঁলোকে অবিবাহিত মহিলাক বিবাহিত সজায়, বিবাহিত পুৰুষৰ লগত ফটো তুলি তেওঁলোকে লোন উলিয়াইছে আৰু সেই লোন যেতিয়া পৰিশোধ হোৱা নাই তেতিয়া সেই মহিলাসকলক তেওঁলোকে হাৰাশাস্তি কৰিছে আৰু তেনেধৰণৰ যি সত্য মাইক্ৰ' ফাইনেন্স আছে তাৰ পৰা তেওঁলোকলৈ নোটিচ আহিছে। আমি আপোনালোকক দেখুৱাইছোঁ, এয়া হৈছে সত্য মাইক্ৰ' কেপিটেল লিমিটেড আৰু তেওঁলোকৰ পৰা কিৰণ কলিতা নামৰ এই মহিলাগৰাকীলৈ আহিছে নোটিচ যে তেওঁ লোন লৈছে আৰু আমি তেওঁৰ পৰা জানিব বিচাৰিছোঁ। বাৰু মই আপোনাৰ পৰা জানিব বিচাৰিম যে আপুনি বিবাহিত নেকি? অবিবাহিতা। অবিবাহিতা, গতিকে আপোনাৰ নামত এই লোনৰ হেৰি কেনেকৈ আহিল, কি হ'ল? তেওঁলোকে অফিচে জানো কেনেকৈ কি কৰিলে, এইটো মইতো নাজানিম। নোটিচখন আহোঁতে গম পাইছোঁ যে মই তেওঁলোকে জানিব, অফিচে কেনেকৈ বিয়া পাতি দিলে ডিম্বেশ্বৰ ডেকাৰ লগত তেওঁলোকে জানিব। সেইটো ডিম্বেশ্বৰ ডেকা কোন? ডিম্বেশ্বৰ ডেকা আমাৰ ইয়াৰ নহয়, কামিপুৰা খণ্ডৰ ডিম্বেশ্বৰ ডেকা। মোৰ এখন তাৰমানে কোনো সম্পৰ্কীয় নহয়, মোৰ কোনো গাঁৱৰ কোনো নহয়, মোৰ মাপতে ভাই নহয়। কেনেকৈ এইটো কাম কৰিলে, কোনে কৰিলে, এইটো তাৰমানে মই হেৰি কৰিছোঁ। কিমান টকাৰ হেৰি? 35,000 টকা। 52,000 হৈছে, 52,000 হৈছে লোন আছে। আৰু এগৰাকী মহিলা আছে, অবিবাহিত মহিলা, আপোনাৰ নাম? মনোমতি শইকীয়া। আপুনি কিমান টকা লোন লৈছিলে? 35,000। আপুনি লোন লৈছে নেকি? নাই লোৱা। হা? নাই লোৱা। নোটিচ আহিছে 35,000 টকা। কাৰ লগত বিয়া পাতি দিলে আপোনাক? জিতেন শইকীয়াৰ লগত। জিতেন শইকীয়াৰ লগত? জিতেন শইকীয়া বিবাহিত? বিবাহিত নহয়, পৰিবাৰ আছে। আপোনাক এতিয়া কোনে নোটিচ দিছে? এই নাজানো মই, এইটো অফিচৰ পৰা আহিছে। অফিচৰ পৰা আহিছে হয় নেকি? মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ, যিহেতুকে আপুনি আপোনাৰ পতিক বেলেগৰ মানে লগত সাঙুৰি লোন লোৱা হৈছে, কি ক'ব? মই তাৰমানে এতিয়া জানিব বিচাৰিছোঁ যে কেনেকৈ হেৰি যোৰা লগাব পাৰে অবিবাহিতা ছোৱালীৰ লগত, হেৰি বিয়া হোৱা মহিলা হেৰি হেৰিটোৰ লগত কেনেকৈ তেওঁক বিয়া কৰিব পাৰে? আপুনি বিবাহিত পত্নী আছে? নহয়। আপুনি তেওঁৰ বিবাহিত পত্নী হয়নে নহয়? হয় হয়। মই হয়। আপোনাৰ নাম? ৰুমি শইকীয়া। ৰুমি শইকীয়া হয়। আপোনাৰ গিৰিয়েকৰ নাম? জিতেন শইকীয়া। এতিয়া জিতেন শইকীয়া কাৰ লগত ফটো তুলিলে? মনোমতি শইকীয়াৰ লগত। কেনেকৈ তুলিলে সেইটো আমি জানিব বিচাৰিছোঁ। কিমান টকা লোন লোৱা বুলি দিছে আপোনাক? 35,000। 35,000। আপোনাৰ লোন লৈছে কেতিয়াবা? আমি লোন লোৱা নাই ছাৰ। আপুনি গিৰিয়েকে কি কাম কৰে? হাজিৰা কৰে, হোটেলত থাকে আৰু, নিতাই হোটেলত থাকে। নিতাই হোটেলত থাকে। তেখেতে আগতে হেৰি লৈছে নেকি? নাই লোৱা। নাই লোৱা। নাই লোৱা। নাই লোৱা। আমি ভোটাৰ কাৰ্ডখন দিছিলোঁ গেছ দিম বুলি, দিম বুলি কওঁতে তাতে আমি আৰু নাজানো কি কৰিলে, এই অজয় শইকীয়াক দিছিলোঁ। স্থানীয় মহিলা আছে, তেওঁৰ পৰা জানিব বিচাৰিম যে এই সমগ্ৰ ঘটনাটোৰ বিষয়ে আপোনালোকৰ নিশ্চয় গাঁৱত আলোচনা হৈছে। এই যে কিৰণ কলিতা আৰু মনোমতি শইকীয়া, তেওঁলোকে লোন লোৱাটো হয়নে নহয় আপোনালোকে কি জানে? লোন লোৱাটো মোৰ তেখেত গাঁৱৰ নহয়, মোৰ নিজৰ ঘৰ হয় বাৰু। নমস্কাৰ, মই মোৰ ঘৰৰ সদস্যা। তেখেতৰ যিখিনি যি অপকৰ্ম কৰিছে, যিজন আমাৰ পুৰুষ বুলিয়ে কৈছোঁ, আমাৰ গাঁৱৰ ছেক্ৰেটৰী হয়, তেওঁৰ জৰিয়তে আমাৰ গাঁওখন চলি থাকে আৰু আমি সদায় তেওঁৰ ওপৰতে মানে ভাবি থাকোঁ যে আমাৰ চব উন্নয়নমূলক কাম কৰিব, কিবা কৰিব। গতিকে এটা লিডাৰ লাগে, যেনেকৈ তাৰমানে মাইক্ৰ' ফাইনেন্সৰ পৰা তেখেতৰ ওপৰত এটা এজেণ্ট বিচাৰিছিল, সেই এজেণ্টেও তেখেত হৈছিলে, সেই তেখেতৰ জৰিয়তে এইখিনি কাম কৰা বুলি আমি জানিব পাৰিছোঁ। কি নাম ক'লে? অজয় শইকীয়া। হয়। কি কৰিছে এতিয়া? কাৰ কাৰ লগত? কাৰ কাৰ ফটো? কিৰণ কলিতা, ডিম্বেশ্বৰ ডেকা। কিৰণ কলিতা গৰিয়াপাৰা খ, ধনীৰাম কলিতাৰ ছোৱালী, আৰু ডিম্বেশ্বৰ ডেকাৰ দেউতাকৰ নাম মই নাজানো, তেখেতৰ পত্নী নমিতা ডেকা আৰু ল'ৰা দুটা আছে, ক্লাছ 10 আৰু 7 পঢ়া ল'ৰা। মনোমতি শইকীয়া, মনোমতি শইকীয়া কোনো নাই, তেখেত এজেড ছোৱালী, আমাৰ গোটৰ মহিলা আত্মসহায়ক গোটৰ সদস্যা। তেখেতৰ ককায়েক ভায়েকৰ লগত কোনো ৰিলেশ্যন নাই, তেখেতে অকলশৰীয়াকৈ থাকে। তেখেতক জালিয়াতি কৰিছে, একাউণ্টটো খুজিছে, একাউণ্টৰ পইচা যিটো পইচা সোমাইছে 35,000 টকাৰ লগত তেখেতৰ একাউণ্টৰ পৰাও পইচা উলিয়াইছে। মই আত্মসহায়ক গোটৰ জৰিয়তে মই চেক কৰি থাকোঁ। মই কাজিয়া লগা ভয়ত আৰু নকওঁ, জানি জানিবা নাজানা অবুজন ছোৱালী কেতিয়াবা কিবা লাগিব বেয়াকৈ ক'ব, মই একো কোৱা নাছিলোঁ। যেতিয়া এইবিলাক কথা ওলালে তেতিয়া মই একাউণ্টটো চেক কৰিছোঁ, চেক কৰোঁতে কৈছোঁ তোমাৰ পৰা 1,300 টকা উলিয়াই আনিছে, তোমাৰ যিখিনি পাইছে চৰকাৰৰ পৰা তাৰ ওপৰতো 1,300 টকা তোমাৰ পৰা লৈছে, তুমি গম পোৱা নাই নেকি? কৈছে মোক সেইগিলা একো কৰা নাই, মোক লৈ গৈছে চহী কৰিবা, যে পাহৰিছে তেখেতে নিজৰে পইচা সোমাইছে নেকি, কৈছে গেছৰ বুলি কৈছে, সেনেকুৱাকৈ কৈ পইচাটো লৈছে। আৰু আজি যিজন ডিম্বেশ্বৰ ডেকা, কিৰণ কলিতা হাজবেণ্ড,
হৈ আহিছে তেখেতে আমাৰ ঘৰত এতিয়া কৈছে আজি নোটিচ দিব নালাগে কালি যোগ গলোৱে থনাত গতিকে আজি আৰু অজয় শইকীয়া কৈছে পইচা মই যে অজয় শইকীয়া কোন হয় পইচা দিব কালি মিটিঙত কৈছে তেখেত উপস্থিত থকা নাই পইচা দিয়ে আজি তাৰিখ লৈছে কালি তাৰিখ লৈছে সদায় তাৰিখ ল'ব আমি সেইটো নামানো তোমালোকে নিদিলে না আমাৰ কিৰণ কলিতাৰ নামত ভোটৰ আই ডিৰ হৈ আমি মাইক্ৰ' ফাইনেন্সৰ ওপৰত আমি দিম কেনেকৈ ভোটৰ আই ডি দিয়ে কেনেকৈ এই অবাবিতা ছোৱালীৰ লগত কেনেকৈ দিব পাৰে হয় আৰু এয়া হৈছে সম্পূৰ্ণ ঘটনা এই অবিবাহিত যি দুগৰাকী মহিলা আছে সেই অবিবাহিত মহিলা দুগৰাকীক লৈ মাইক্ৰ' ফাইনেন্সৰ কিছুমান এজেণ্টে এই ধৰণে লোন লৈ আত্মসাত কৰিছে আৰু ইয়াত বিশেষভাৱে জড়িত আছে সত্যা মাইক্ৰ' কেপিটেল লিমিটেড নামৰ যিটো প্ৰতিষ্ঠান আছে যিটো মাইক্ৰ' ফাইনেন্স কোম্পানী আছে সেই কোম্পানীটো ইয়াতে বিশেষভাৱে জড়িত।